হেল্ল' এভৰি ওৱান মই মৃণাল ভাগৱতী বাপুজী হাইস্কুল অভয়পুৰীৰ সহকাৰী শিক্ষক মোৰ এই ভিডিঅ'টোলৈকে ক্লাছ টেনৰ আটাইবোৰ ছাত্ৰ ছাত্ৰীক মই স্বাগতম জনাইছোঁ আজি মই তোমালোকৰ সৈতে তোমালোকৰ গণিতৰ পাঠ্যপুথিৰ অনুশীলনী ফ'ৰ পইণ্ট থ্ৰীৰ কেইটামান অংক দেখুৱাই দিম তেতিয়াহ'লে আহা আমি ষ্টাৰ্ট কৰোঁ প্ৰথমে আমি তোমালোকৰ ফ'ৰ পইণ্ট থ্ৰী অনুশীলনীৰ ছয় নম্বৰ প্ৰশ্নটো চোৱা ছয় নম্বৰ প্ৰশ্নটো কৈছে যে এখন ৰে'লগাড়ীয়ে সমান দ্ৰুতিত থ্ৰী ছিক্সটি কিলোমিটাৰ ভ্ৰমণ কৰে যদি ইয়াৰ দ্ৰুতি ঘণ্টাত ফাইভ কিলোমিটাৰ বেছি হ'লহেঁতেন ই একেটা ভ্ৰমণৰ বাবে এক ঘণ্টা কম ল'লেহেঁতেন ৰে'লগাড়ীখনৰ দ্ৰুতি উলিওৱা এইটো আমাৰ প্ৰশ্নটো প্ৰশ্নটো তোমালোকৰ স্ক্ৰীণত আছেই যদি মনিব অসুবিধা হয় তেতিয়াহ'লে টেক্সট বুকখন উলিয়াই ল'বা আৰু ধুনীয়াকৈ প্ৰশ্নটো পঢ়ি পিনে বুজি ল'বা গতিকে প্ৰশ্নটো বুজাটো হৈছে তোমালোকৰ ফাৰ্ষ্ট কাম তাৰপিছত এতিয়া আমি এই প্ৰশ্নটো কেনেকৈ সমাধান কৰিম আমাৰ ৰেলগাড়ীখনৰ দ্ৰুতি আমি নাজানো গতিকে আমি এক্স কিলোমিটাৰ প্ৰতি ঘণ্টা বুলি ধৰিছোঁ আৰু ইয়াৰ বৰ্ধিত দ্ৰুটি দ্ৰুতি ইনক্ৰিজ স্পীড কিমান এক্সতকৈ পাঁচ কিলোমিটাৰ বেছি বুলি কৈছে গতিকে এক্স প্লাছ ফাইভ কিলোমিটাৰ প্ৰতি ঘণ্টা হ'ব তাৰপিছত এই কথাখিনি তোমালোকে জানিব লাগিব যে সময়টো আমি কি দূৰত্ব আৰু দ্ৰুতি যদি জানো তেতিয়াহ'লে দূৰত্বক দ্ৰুতিৰে হৰণ কৰি পিনে আমি কি পাব পাৰোঁ সময় পাব পাৰোঁ চোৱা সময় ইকুৱেল টু কি দূৰত্ব হৰণ দ্ৰুতি গতিকে এই বস্তুটো আমাৰ ইয়াতে এপ্লাই কৰিব লাগিব এতিয়া ইয়াতে চোৱা এইখিনি আমাৰ দূৰত্বটো কিমান কৈছে থ্ৰী ছিক্সটি কিলোমিটাৰ বুলি কৈছে আৰু দ্ৰুতি হৈছে এক্স কিলোমিটাৰ গতিকে দূৰত্ব হৰণ দ্ৰুতি কৰিছোঁ আমি হয়নে তাৰমানে দূৰত্ব হৰণ দ্ৰুতি নকৈ পিনে আমি থ্ৰী ছিক্সটি বাই এক্স তাক আমি কি বুলি ক'ব পাৰোঁ সময় বুলিও ক'ব পাৰোঁ কিয়নো দূৰত্ব হৰণ দ্ৰুতি মানে সময় সেই কথাটো মনত ৰাখিবা তাৰপিছত এইটো সময় কিয় সময় ওপৰত থ্ৰী ছিক্সটি কিলোমিটাৰ দূৰত্ব আৰু দ্ৰুতি এক্স প্লাছ ফাইভ কিলোমিটাৰ প্ৰতি ঘণ্টা এতিয়া কোনটো সময় বেছি হ'ব চোৱা ইয়াতে লাহে লাহে গৈছে কাৰণ স্পীডটো অকল এক্স আৰু ইয়াতে জোৰেই গৈছে কাৰণ স্পীডটো এক্স প্লাছ ফাইভ গতিকে ইয়াতে লাহে লাহে গৈছে লাহে লাহে যোৱা যাওঁতে আমাৰ বেছি সময় লাগিব গতিকে বেছি সময় কম সময় আৰু সময় দুটাৰ পাৰ্থক্য এক ঘণ্টা বুলি কৈছে ঠিক আছে তো একেবাৰে ইম্পৰ্টেণ্ট কাম হৈছে এইখিনি তাৰপিছত একো নাই তাৰপিছত জাষ্ট কেলকুলেশ্যন তাৰপিছত আমি কি কৰিলোঁ লসাগু লৈ পিনে সৰল কৰিলোঁ এইখিনি পাই গ'লোঁ তাৰপিছত আমি বজ্ৰ পূৰণ কৰি পিনে এইখিনি পালোঁ তাৰপিছত আটাইবোৰ পদ আমি বাওপিনে লৈ আহিছোঁ হ'ল এতিয়া চোৱা ইয়াতে কি আছে এইটো আছে এইটিন হান্ড্রেড আছে গতি উৎপাদক ব্যবহার করে মাজত কি আছে ফাইভ এক্স আছে ফাইভ এক্সটুক ভাঙি লিগে গতি উৎপাদক কি যে ফর্টি ফাইভ ইন্টু সেইটো করলে আমি পাই যাও এইটিন হান্ড্রেড আর ফর্টি ফাইভ মাইনাস ফর্টি মানে ফাইভ গতি আমি এই ফাইভ এক্সটু যে আছে ইয়াক লিখিম ফর্টি ফাইভ এক্স মাইনাস ফর্টি এক্স হ'ল এইখিনিলৈকে বুজি পালা তাৰপিছত আমি এই লাইনটোৰ পিছত আমি কি কৰিম এইখিনিৰ পৰা আমি কমন ল'ম কি কমন ল'ম এক্স কমন ল'ম তেতিয়া ব্ৰেকেটৰ ভিতৰত এক্স প্লাছ ফৰ্টি ফাইভ আৰু বাকী যে এইখিনি আছে এইখিনিৰ কাৰণে কি আমি অকণমান গেপ দি পিনে এই একেই বস্তুটো ইয়াত যি আছে এক্স প্লাছ ফৰ্টি ফাইভ এইটো লিখি ল'ম আৰু মাজত যিখিনি গেপ আছিল এই গেপত আমাৰ কিবা হ'ব মাইনাছ ফৰ্টি হ'ব কিয় হ'ব চোৱা এই মাজৰ এইখিনিত কি হ'ব কেনেকৈ গম পাবা আমাক লাগে কি মাইনাছ ফৰ্টি এক্স হ'ব লাগে গতিকে এই যে এক্সটো আমি আগতে লিখিলোঁ তাৰ লগত মাইনাছ ফৰ্টি ইনটো কৰিলেহে মাইনাছ ফৰ্টি এক্স হ'ব হয় ন হ'লনে বুজি পাইছা নাই এতিয়া এই এই দুটা একে এই দুটাৰ কাৰণে এটা আৰু ৰিমেইনিংখিনি ৰিমেইনিংখিনি এই এই দুটা একেই এই এই দুটাৰ কাৰণে এইটো লিখিলোঁ এক্স প্লাছ ফ'ৰ্টি ফাইভ আৰু এক্স মাইনাছ ফ'ৰ্টি ফাইভ ৰিমেইনিংখিনি এটা ব্ৰেকেটৰ ভিতৰত তাৰমানে আমাৰ কি হ'ব এতিয়া এক্স প্লাছ ফ'ৰ্টি ফাইভ ইকুৱেল টু জিৰ' নাইবা এক্স মাইনাছ ফ'ৰ্টি এক্স মাইনাছ ফ'ৰ্টি ইকুৱেল টু জিৰ' ইয়াৰ পৰা এক্স ইকুৱেল টু মাইনাছ ফ'ৰ্টি ফাইভ ইয়াৰ পৰা এক্স ইকুৱেল টু ফ'ৰ্টি কিন্তু এইটো আমি ৰিজেক্ট কৰি দিলোঁ কাৰণ স্পীডটো আমাৰ কেতিয়াও কি হ'ব নোৱাৰে ঋণাত্মক হ'ব নোৱাৰে কিন্তু ইয়াততো আমি ঋণাত্মক পালোঁ ছ' উই কেনট একচেপ্ট দিছ ভেলুজ আমি কি একচেপ্ট কৰিম এক্স ইকুৱেল টু ফ'ৰ্টি মানটোহে আমি গ্ৰহণ কৰিম গতিকে ট্ৰেইনখনৰ দ্ৰুতি হৈ গ'ল তোমালোকে এককটো লগাই দিব লাগিব যিহেতু দ্ৰুতি তাৰ একক হ'ব কিলোমিটাৰ প্ৰতি ঘণ্টা গতিকে ট্ৰেইনখনৰ দ্ৰুতি ফৰ্টি কিলোমিটাৰ প্ৰতি ঘণ্টা তেতিয়াহ'লে হৈ গ'ল তোমালোকে বহীত উলিয়াই লৈ পিনে লিখিবা দৰকাৰ হ'লে ভিডিঅ'টো প'ষ্ট কৰি লৈ পিনে এই পেজটো চাই পিনে তোমালোকে কথাখিনি লিখি ল'বা আৰু মোৰ কথাখিনি সুবি শু শুনিবা ঠিক ধৰণে মই আশা কৰোঁ তেতিয়া তোমালোকে বুজি পাবা এতিয়া আমি ন নম্বৰ প্ৰশ্নটো চাব খুজিছোঁ ন নম্বৰ প্ৰশ্নটো মই পঢ়ি দিছোঁ দুটা পানীৰ নলীয়ে এটা চৌ বাচ্ছা নাইন থ্ৰী বাই এইট ঘণ্টাত পূৰ কৰে চৌ বাচ্ছাটো বেলেগে বেলেগে পূৰ কৰিবলৈ হ'লে ডাঙৰ ব্যাসৰ নলীটোৱে সৰু ব্যাসৰ নলীটোতকৈ দহ ঘণ্টা কম সময় লয় প্ৰত্যেকটো নলীয়ে বেলেগে বেলেগে কিমান সময়ত চৌ বাচ্ছাটো পূৰ কৰিব পাৰিব উলিওৱা আচ্ছা ইয়াতে আমাক দুটা নলীৰ কথা কৈছে এটা সৰু ব্যাসৰ নলী এটা ডাঙৰ ব্যাসৰ নলী তে প্ৰথমতে আমি কি লিখিছোঁ চোৱা এইখিনিত ধৰা হ'ল সৰু ব্যাসৰ নলীটোৱে চৌ বাচ্ছাটো পূৰ কৰিবলৈ সময় লয় এক ঘণ্টা তাৰমানে এক ঘণ্টা যদি সৰু বয়াসৰ নলীটোৰে পানী ওলায় তেতিয়াহ'লে এক ঘণ্টা পিছত কি হ'ব চৌ বাচ্ছাটো ভৰ্তি হয় বুলি আমি ধৰি ললোঁ আৰু ডাঙৰ ব্যাসৰ নলীটোৰে যেতিয়া পানী ওলাব সেইটোৱেই চাবা এইটো লিখিব নালাগে হে এইখিনি ফুল হৈছে এইখিনিত এইখিনিৰ ঠাইত তোমালোকে কি লিখিব লাগিব এক্স মাইনাছ টেন তাৰমানে ক'ত এক্স মাইনাছ টেন লিখিব লাগিব ডাঙৰ ব্যাসৰ নলীটোৱে চৌ বাচ্ছাত পূৰ কৰিবলৈ সময় লয় এক্স মাইনাছ টেন ঘণ্টা হ'ল সৰু ব্যাসৰ নলীটোৱে কিমান সময় লয় এক্স ঘণ্টাত পূৰ কৰে চৌবচাটো আৰু ডাঙৰ ব্যাসৰ নলীটোৱাই ক'লে এক্স মাইনাছ টেন ঘণ্টাত কাৰণ আমাক এক্স মাইনাছ টেনটো আমি ক'ৰ পৰাই গম পালোঁ প্ৰশ্নত কৈ দিছে যে দহ ঘণ্টা কম সময় লয় হৈ গ'ল এতিয়া চোৱা এই কথাখিনি ইম্পৰ্টেণ্ট যে এজন মানুহে যদি এটা কাম দহ দিনত সম্পূৰ্ণ কৰে তেতিয়াহ'লে সেই মানুহজনে এদিনত কিমান কৰিব সেই মানুহজনে এদিনত তেতিয়াহ'লে কিমান কৰিব ওৱান বাই টেন পাৰ্ট দহ দিনত এটা কাম সম্পূৰ্ণ কৰে তেতিয়াহ'লে এদিনৰ কাম হ'ব এইটো দহ ভাগৰ এক অংশ এতিয়া সৰু ব্যাসৰ নলীটোৱে চৌ বাচ্ছাত ভৰ্তি কৰে এক ঘণ্টাত তেতিয়াহ'লে এক ঘণ্টাত কিমান কৰিব ওৱান বাই এক্স অংশ এক ঘণ্টাত সৰু ব্যাসৰ নলীটোৱে চৌ বাচ্ছাটৰ ওৱান বাই এক্স অংশ পূৰ্ণ কৰিব ফৰ্তি কৰিব পানীৰে হৈছে আৰু ডাঙৰ ব্যাসৰ নলীটোৱে কিমানত কৰিব ওৱান বাই এক্স মাইনাছ টেন অংশ কৰিব এক ঘণ্টাত কাৰণ এইটোতো নহয় এইটো নহয় বুলি কৈছোঁ এইটোৰ ঠাইত কি হ'ব এক্স মাইনাছ টেন হ'ব গতিকে এক্স মাইনাছ টেন আৱাৰ্চত চৌবচ্ছাটো সম্পূৰ্ণ কৰে গতিকে এক ঘণ্টাত কিমান কৰিব ওৱান বাই এক্স মাইনাছ টেন অংশ হ'ল এতিয়া দুয়োটা নলী যদি একেলগে চলাই দিয়া হয় দুইটাই এক ঘণ্টাত কিমান পূৰ কৰিব এইখিনি দুইটাই চলিছে গতিকে সৰু ব্যাসৰ নলীটোৱে ওৱান বাই এক্স অংশ ফিল আপ কৰিছে আৰু ডাঙৰ ব্যাসৰ নলীটোৱে ওৱান বাই এক্স মাইনাছ টেন অংশ ফিল আপ কৰিছে দুইটা আমি কি কৰিব লাগিব যোগ কৰি দিব লাগিব কাৰণ দুইটা নলীৰে কথা কোৱা হৈছে সময়টো কিন্তু এক ঘণ্টা মনত ৰাখিবা সেইকাৰণে এই দুটা যোগ কৰি দিয়া হৈছে কাৰণ দুইটা ক্ষেত্ৰতে এক ঘণ্টা আছেনে চোৱা ওৱান ওৱান আছে হ'ল এতিয়া ধৰা এক ঘণ্টাত যিমান কাম কৰে পাঁচ ঘণ্টাত কিমান কৰিব এক ঘণ্টাত যিমান কাম কৰে তাক পাছেৰে পূৰণ কৰিব লাগিব এতিয়া আমাৰ ইয়াতে এক ঘণ্টাত ইমান অংশ পূৰ্ণ কৰে গতিকে নাইন থ্ৰী বাই এইট ঘণ্টাত কিমান কৰিব নাইন থ্ৰী বাই এইটেৰে এক ঘণ্টাত যিমান কৰে সেইখিনি পূৰণ কৰি দিব লাগিব হ'ল দুয়োটাই এক ঘণ্টাত ইমান অংশ কৰে গতিকে নাইন থ্ৰী বাই এইট ঘণ্টাত কিমান কৰিব নাইন থ্ৰী বাই এইট ইনটো ব্ৰেকেটৰ ভিতৰত কি লিখিছোঁ ওৱান বাই এক্স প্লাছ ওৱান বাই এক্স মাইনাছ টেন হ'ল আৰু এই যে বস্তুখিনি আছে এইখিনি মিলিপিনে হৈছে গোটেই কামটো গোটেই কামটো সম্পূৰ্ণ কামটো হৈছে আমাৰ ওৱান বুজি পাইছেনে কমপ্লিট বস্তুটো গোটেই বস্তুটোক এক বুলি ধৰা হয় গতিকে সেইখিনি ক'লটো ওৱান লিখা হৈছে হ'ল তাৰপিছত নেক্সট ষ্টেপত আমি কি কৰিলোঁ আমিতো এইটো সমীকৰণটো ইকুৱেশ্যনটো পাই গ'লো মাজত ইকুৱেল চিন আছে গতিকে এইটো এটা ইকুৱেশ্যন তাৰ লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড ইকুৱেল আচ্ছা এতিয়া ইয়াতে আমাৰ এইটো মিশ্ৰ ভগ্নাংশ মিশ্ৰ ভগ্নাংশটো অপ্ৰকৃত ভগ্নাংশ কৰিলোঁ কৰি পিনে কি পালোঁ ছেভেণ্টি ফাইভ বাই এইট নেক্সট ষ্টেপত আমি ছেভেণ্টি বাই বাই এইটটো আমি খওঁ পিনে লৈ আহিলোঁ তেতিয়া এইটো উল্টি গ'ল অৰ্থাৎ ছেভেণ্টি ফাইভটো তলত আহিল আৰু এইটটো ওপৰলৈ গুচি গ'ল ইয়াৰ পিছত আমি এইখিনি লখাগু লৈ পিনে সৰল কৰিব লাগিব নেক্সট ষ্টেপলৈ গুচি গৈছোঁ চোৱা ইয়াতে আমি এইখিনি লখাগু লৈ পিনে সৰল কৰিছোঁ এনেকৈ ঠিক আছে এনেকৈ সৰল কৰি গৈছোঁ তাৰপিছত নেক্সট ষ্টেপত আমি কি কৰিছোঁ এইটো ষ্টেপত আমি কি কৰিছোঁ বজ্ৰ পূৰণ কৰি পিনে এইখিনি কৰিছোঁ তাৰপিছত আমি পূৰ পূৰণটো কৰি দিলোঁ ব্ৰেকেটৰ ভিতৰত এক্স স্কুৱেৰ আছে আৰু মাইনাছ টেন এক্স আছে দুইটাকে এইটেৰে পূৰণ কৰিব লাগিব আৰু ইপিনে ছেভেণ্টি ফাইভেৰে টুৱাইচ এক্স আৰু মাইনাছ টেন দুইটাকে পূৰণ কৰিব লাগিব পূৰণ কৰি এইখিনি পাই গ'লোঁ তাৰপিছত আটাইবোৰ আমি ক'লৈকে আনিছোঁ বাওঁ পিনে লৈ আহিছোঁ আৰু সৌপিনে কি আছে একো নাই মানে জিৰ' আছে হ'ল তাৰপিছত আমি এইখিনি পাই গ'লোঁ হ'ল এতিয়া ইয়াতে চোৱা এই ফ'ৰ আৰু এইটো মাল্টিপ্লাই কৰা থ্ৰী ছেভেণ্টি ফাইভ কিমান পাওঁ ফিফটিন হাণ্ড্ৰেড গতিকে এই ফিফটিন হাণ্ড্ৰেডৰ উৎপাদক ব্যৱহাৰ কৰি মাজৰ এই পথটো ভাঙিব লাগিব গতিকে ফিফটিন হাণ্ড্ৰেডৰ উৎপাদক কি এজৰ উৎপাদক হৈছে হাণ্ড্ৰেড ইণ্টু ফিফটিন আৰু মাইনাছ হাণ্ড্ৰেড এক্স আচ্ছা ইয়াতে চোৱা মাইনাছ হাণ্ড্ৰেড এক্স মাইনাছ ফিফটিন এক্স তাৰমানে মাইনাছ ওৱান হাণ্ড্ৰেড এণ্ড ফিফটিন এক্স হ'ল আচ্ছা এইবাৰ আমি কি কৰিম ইয়াতে কমন লৈছোঁ এইখিনিৰ পৰা ফ'ৰ এক্স কমন লৈছোঁ ব্ৰেকেটত এইটো অকণমান গেপ দি এইখিনি লিখি লোৱা তাৰপিছত ইয়াতে চোৱা মাইনাছ ফিফটিন এক্স হ'ব লাগে গতিকে এক্সটোক মাইনাছ ফিফটিনেৰে ইন্নটো কৰিলেহে মাইনাছ ফিফটিন এক্স হ'ব আৰু মাইনাছ ফিফটিন আৰু মাইনাছ টুৱেণ্টি ফাইভ কৰিলে এইটো মিলিয়ে যাব থ্ৰী ছেভেণ্টি ফাইভ হৈ যাব হ'ল এইখিনি এইবাৰ এই দুটাৰ কাৰণে এটা আৰু বাকীখিনি ৰিমেইনিংখিনি এটা তাৰমানে কি পালোঁ ফ'ৰ এক্স মাইনাছ ফিফটিন ইকুৱেল টু জিৰ' তাৰ পৰা ফ'ৰ এক্স ইকুৱেল টু ফিফটিন এক্স ইকুৱেল টু ফিফটিন বাই ফ'ৰ আৰু এইপিনে আমি এক্স মাইনাছ টুৱেণ্টি ফাইভ ইকুৱেল টু জিৰ' এক্স ইকুৱেল টু টুৱেণ্টি ফাইভ পালোঁ এতিয়া আমি এক্স মাইনাছ টেন কৰি পিনে এইটো কৰি গৈছোঁ কৰি গৈ কিমান পাইছোঁ মাইনাছ টুৱেণ্টি ফাইভ বাই ফ'ৰ ইমান ঘণ্টা তো এইটো মিনিংলেছ হয়নে কিয় মিনিংলেছ কাৰণ ঋণাত্মক ঘণ্টাটো আৰু মাইনাছ দুই ঘণ্টা মাইনাছ থ্ৰী ঘণ্টা বা মাইনাছ টুৱেণ্টি ফাইভ বাই ফ'ৰ ঘণ্টা তেনেকুৱা থাকিব নোৱাৰে গতিকে এইটো ভেলু আমি নল'ম এইটো আমি নল'ম এইটো ৰিজেক্ট কৰি থলোঁ গতিকে আমি ল'ম কোনটো এইটো ল'ম গতিকে এক্স মানে টুৱেণ্টি ফাইভ আৱাৰ্চ গতিকে এক্স মাইনাছ টেন মানে কি বাৰু টুৱেণ্টি ফাইভ মাইনাছ টেন তাৰমানে ফিফটিন গতিকে আমি এটা ষ্টেটমেণ্ট লিখি দিব লাগিব কি সৰু ব্যাসৰ নলীটোৰ কাৰণে এক্স আছিল নহয় গতিকে এটাকৈ সৰু ব্যাসৰ নলীটোৱে চৌবচ্ছাটো পূৰ কৰিবলৈ সময় লয় টুৱেণ্টি ফাইভ ঘণ্টা পঁচিছ ঘণ্টা আৰু ডাঙৰ ব্যাসৰ নলীটোৱে চৌবচ্ছাটো পূৰ কৰিবলৈ সময় লয় পোন্ধৰ ঘণ্টা হৈ গ'ল এইটো এইবাৰ আমি দহ নম্বৰ প্ৰশ্নটোলৈকে আহিছোঁ প্ৰথমে আমি দহ নম্বৰ প্ৰশ্নটো পঢ়ি চাওঁ মহীশূৰ আৰু বাংগালোৰৰ মাজত ওৱান থাৰ্টি টু কিলোমিটাৰ পথ ভ্ৰমণ কৰিবলৈ এখন দ্ৰুতবেগী ৰে'লগাড়ী এখন যাত্ৰীবাহী ৰেলগাড়ীটোৱে এক ঘণ্টা সময় কম লয় যদি দ্রুতবেগী রাড়িখনের গড় দ্রুতি যাত্রীবাহী রেলগাড়ি কই ঘণ্টাত এগারো কিলোমিটার বেশি রেলগাড়ি দু গড় দ্রুতি উলিও এটা আমি এগারো নম্বর চাই লম ইয়াতে আমি দুখন ট্ৰেইনৰ কথা কৈছে এখন পেচ পেছেঞ্জাৰ ট্ৰেইন যাত্ৰীবাহী ট্ৰেইন আৰু আনখন হৈছে এক্সপ্ৰেছ ট্ৰেইন এই পেছেঞ্জাৰ ট্ৰেইনখনৰ স্পীডটো আমি এক্স কিলোমিটাৰ প্ৰতি ঘণ্টা বুলি ধৰিলোঁ আৰু এক্সপ্ৰেছ ট্ৰেইনখনৰ স্পীডটো কি কৈছে যাত্ৰীবাহী ট্ৰেইনখনৰ স্পীডতকৈ এঘাৰ ইলেভেন মোৰ ইলেভেন বেছি গতিকে ইলেভেন বেছি মানে এক্সৰ লগত ইলেভেন যোগ কৰিব লাগিব তেতিয়া আমি কি পাম এইটো পালোঁ চোৱা এক্স প্লাছ ইলেভেন আৰু যিহেতু স্পীড গতিকে এককটো হ'ব কিলোমিটাৰ প্ৰতি ঘণ্টা গতিকে দুইটাৰ স্পীডটো আমি এনেকৈ ধৰি ল'লোঁ তাৰপিছত আগৰ দৰে সময় ইকুৱেল টু দূৰত্ব হৰণ দ্ৰুতি গতিকে দূৰত্বটো কিমান বাংগালোৰ আৰু মহী মহীশূৰ আৰু বাংগালোৰৰ মাজত ওৱান থাৰ্টি টু কিলোমিটাৰ গতিকে আমি ইয়াত কি কৰিব লাগিব দূৰত্ব হৰণ দ্ৰুতি চোৱা এইটো দূৰত্বহৰণ দ্ৰুতি এইটোও দূৰত্বহৰণ দ্ৰুতি এইটো কোন ট্ৰেইনৰ লোৱা সম দূৰত্বহৰণ দ্ৰুতি মানে কি সময় গতিকে এই প্ৰথমটো হৈছে কোন ট্ৰেইনে লোৱা সময় পেছেঞ্জাৰ ট্ৰেইনে লোৱা সময় সি বেছি সময় লৈছে আৰু এইটো হৈছে এক্সপ্ৰেছ ট্ৰেইনে লোৱা সময় বেছি জোৰে গৈছে ট্ৰেইনখন গতিকে সময় কম লাগিব গতিকে বেছি সময়ৰ পৰা কম সময়টো মাইনাছ কৰিছোঁ আৰু পাৰ্থক্যটো ওৱান আৱাৰ বুলি কোৱা হৈছে গতিকে এইটো আমাৰ ইকুৱেশ্যনটো তাৰপিছত নেক্সট ষ্টেপত আমি কি কৰিছোঁ চোৱা এইটোত মন কৰা ওৱান থাৰ্টি টু টু দুইটাৰে ওপৰত আছে আমি কমন লৈ ল'লোঁ তেতিয়া ব্ৰেকেটত এইখিনি থাকি গ'ল আৰু শও পিনে ওৱানে আছে তাৰপিছত নেক্সট ষ্টেপত আমি কি কৰিম এই যে ওৱান থাৰ্টি টু টু আছে ওৱান থাৰ্টি টু টু বাওঁ পিনৰ পৰা শওপিনে লৈ গৈছোঁ তেতিয়া তলত আহি গৈছে আৰু এইপিনে আমি এইখিনি লখাগু লৈ পিনে সৰল কৰিছোঁ তাৰপিছত আমি এইটো ষ্টেপ পাই গ'লোঁ হ'ল এইটো ষ্টেপ তাৰপিছত এইটো ষ্টেপৰ পিছত আমি এইটো ষ্টেপত কি কৰিছোঁ ইয়াতে বজ্ৰ পূৰণ কৰিছোঁ বজ্ৰ পূৰণ কৰি পিনে আমি এইখিনি পালোঁ তাৰপিছত আটাইবৰ পথ আমি বাওপিনলৈ লৈ আহিছোঁ হ'ল বাওপিনলৈ লৈ আহিছোঁ তাৰপিছত ওয়ান ফোর ফাইভ টু ওয়ান থাউজেন্ড ফোর হান্ড্রেড এন্ড ফিফটি টু তার উৎপাদক ব্যৱহাৰ কৰি এই মাজৰ পথটু কি আছে ইলেভেন এক্স সেইটো আমি স্প্লিট কৰিব লাগিব ফোরটি ফৰ আৰু থাৰ্টি থ্ৰী পূৰণ কৰিলে ফোরটি ফৰ আৰু থাৰ্টি থ্ৰী যদি আমি পূৰণ কৰি দিওঁ তেতিয়া আমি কিমান পাম পূৰণ ফলটো ওৱান ফৰ ফাইভ টু আৰু গতিকে ফৰ্টি ফ'ৰ আৰু থাৰ্টি থ্ৰী হৈছে ওৱান থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড এণ্ড ফিফটি টুৰ এজৰ উৎপাদক হা এই ফৰ্টি ফ'ৰ আৰু থাৰ্টি থ্ৰী হৈছে ইয়াৰ এজৰ উৎপাদক গতিকে এই উৎপাদকৰ যোৰাটো ব্যৱহাৰ কৰি আমি মাজৰ পদটো ভাঙিব পাৰিম এইটো কেনেকৈ ভাঙিব পাৰিম চোৱা এইটো ভাঙিব পাৰিম কাৰণ ফৰ্টি ফ'ৰ এক্স মাইনাছ থাৰ্টি থ্ৰী এক্স মানে হৈছে ইলেভেন এক্স গতিকে এইটো আমি এনেকৈ লিখিলোঁ হ'ল লিখিলোঁ তাৰপিছত আমি এইখিনিৰ পৰা কমন ললোঁ এক্স কমন ল'লোঁ ব্ৰেকেটত এইখিনি অকণমান গেপ দি এইটোৱেই লিখি লোৱা এক্স প্লাছ ফ'ৰ্টি ফাইভ ফ'ৰ্টি ফ'ৰ লিখি লোৱা আছে কিমান মাইনাছ থাৰ্টি থ্ৰী এক্স গতিকে এই এক্সৰ লগত কি পূৰণ কৰিলে মাইনাছ থাৰ্টি থ্ৰী এক্স হ'ব মাইনাছ থাৰ্টি থ্ৰী গতিকে গেপখিনিত মাইনাছ থাৰ্টি থ্ৰী লিখি দিলোঁ আৰু এইটো এবাৰ চেক কৰিছোঁ আৰু মাইনাছ থাৰ্টি থ্ৰী আৰু ফৰ্টি ফ'ৰ ইনটো কৰিলে মাইনাছ ওৱান ফ'ৰ ফাইভ টু হৈ যায় এইখিনি নিজে মিলি যাব এতিয়া এই দুটাৰ কাৰণে এটা লিখা এইটো লিখিছোঁ আৰু বাকীখিনি এটা ব্ৰেকেটৰ ভিতৰত লিখা ঠিক আছে লিখিছোঁ এতিয়া কি হ'ব হয় এই টু জিৰ' নহ'লে এই টু জিৰ'ত তেনেকৈ নেক্সট ষ্টেপটো আমি লিখিছোঁ এক্স প্লাছ ফৰ্টি ফ'ৰ ইকুৱেল টু জিৰ' নাইবা এক্স মাইনাছ থাৰ্টি থ্ৰী ইকুৱেল টু জিৰ' তাৰ পৰা এক্স ইকুৱেল টু মাইনাছ ফ'ৰ্টি ফ'ৰ আৰু ইয়াৰ এক্স ইকুৱেল টু থাৰ্টি থ্ৰী কিন্তু এই মাইনাছ ফ'ৰ্টি থ্ৰীটো মাইনাছ ফৰ্টি ফ'ৰটো আমি ল'ব পাৰিম নে নোৱাৰোঁ কিয় নোৱাৰোঁ কাৰণ এইটো স্পীডটোতো আৰু ঋণাত্মক হ'ব নোৱাৰে গতিকে আমি কি একচেপ্ট কৰিম এক্স ইকুৱেল টু থাৰ্টি থ্ৰী এই মানটোহে আমি গ্ৰহণ কৰিম আৰু এক্স মানে কি আছিল যাত্ৰীবাহী ট্ৰেইনখনৰ স্পীড গতিকে যাত্ৰীবাহী স্প্ৰেইন ট্ৰেইনখনৰ গড় দ্ৰুতি বা এইবাৰ স্পীড কিমান হ'ব থাৰ্টি থ্ৰী কিলোমিটাৰ প্ৰতি ঘণ্টা আৰু এক্সপ্ৰেছ ট্ৰেইনখনৰ দ্ৰুতি তাতকৈ এঘাৰ বেছি গতিকে থাৰ্টি থ্ৰীৰ লগত যদি এঘাৰ যোগ কৰি দিয়া ফৰ্টি ফ'ৰ কিলোমিটাৰ প্ৰতি ঘণ্টা পাই যাবা ঠিক আছে চোৱা এনেকৈ লিখা হৈছে হয় এক্সপ্ৰেছ ট্ৰেইনখনৰ গড় ৰুটি থাৰ্টি থ্ৰী প্লাছ ইলেভেন কৰিলোঁ ফ'ৰ্টি থ্ৰী কিলোমিটাৰ প্ৰতি ঘণ্টা তেনেহ'লে এই অংকটো আমাৰ হৈ গ'ল পেজটো ৰখাই দিবা ৰখাই দি পিনে কথাখিনি লিখি ল'বা লগতে মই কোৱা কথাখিনি শুনিবা নিশ্চয় বুজি পাবা তেতিয়াহ'লে কোনো প্ৰব্লেম নহ'ব এইবাৰ আমি আজিৰ লাষ্ট যিটো অংক দেখুৱাই দিব খুজিছোঁ তালৈকে আহিছোঁ দুটা বৰ্গৰ কালিৰ যোগফল ফ'ৰ ছিক্সটি এইট বৰ্গ মিটাৰ যদি সিহঁতৰ পৰিসীমাৰ পাৰ্থক্য টুৱেণ্টি ফ'ৰ মিটাৰ বৰ্গ দুটাৰ বাহুৰ পৰিমাণ উলিয়া বাহুৰ দিশ উলিয়াব লাগে ইয়াতে দুটা বৰ্গৰ হ গতিকে আমি প্ৰশ্নটো পঢ়ি চোৱাৰ পিছত আমি এতিয়া কি লিখিম যে বৰগতৰ সৰু বৰগতৰ বাহুৰ দিশ এক্স মিটাৰ বুলি ধৰিলোঁ আৰু ডাঙৰ যদি সৰু বৰগটোৰ বাহুৰ দিশ এক্স মিটাৰ হয় তেতিয়াহ'লে তাৰ পৰিসীমা কি হ'ব ক'ব পাৰিবানে গতিকে এনেকুৱা এক্স মিটাৰৰ কেইডাল বাহু থাকিব চাৰিডাল প্ৰত্যেকডালে এক্স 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 আৰু এটা এক্স কেইটা এক্স হ'ল চাৰিটা এক্স গতিকে এক্স প্লাছ এক্স প্লাছ এক্স প্লাছ এক্স তেনেকৈ নিলিখি শ্বৰ্টকৈ আমি কি লিখিব পাৰোঁ ফ'ৰ ইন্টু এক্স গতিকে সৰু বৰগতৰ পৰিসীমা কি হ'ব ফ'ৰ এক্স মিটাৰ এটা ডাঙৰ বর্গটোর পরিমা কি কৈছে যে হরু বর্গটোর পরিমাতকি 24 মিটার বেশি গতি 24 এড এইট করে দিব যোগ কাৰ লগত যোগ লাগিব হরু বৰ্গটোৰ পরিমার লগত হরু বৰ্গটোৰ পরিসিমা কিমান 4x এক্স মিটার গতি ফোর লগত টুয়েন্টি আমি যোগ তেতিয়া আমি ডাঙৰ বৰ্গটোৰ পরিমা পাই গল ঠিক আছে এতিয়া আমি ডাঙৰ বৰ্গটোৰ পরিমা পালো গতিকে আমি এতিয়া ডাঙৰ বৰ্গটোৰ বাহুৰ দিশ উলিয়াম গতিকে এটা বৰ্গৰ বাহুৰ দিশ কেনেকৈ উলিয়াবা যদি আমাৰ পৰিসীমাটো জ জনা থাকে যি পৰিসীমা হয় তাক যদি আমি চাৰিৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি বৰগটোৰ বাহুৰ দিশ পাম কাৰণ তাৰ চাৰিডাল বাহুৱে সমান দিশৰ গতিকে আমি ইয়াতে চোৱা ওপৰত পৰিসীমা তাৰ পৰিমা ডাঙৰ বৰ্গটোৰ পৰিমাণ কিমান পৰিমা ফ'ৰ এক্স প্লাছ টুৱেণ্টি ফ'ৰ তাক কিমানেৰে হৰণ কৰিছোঁ ফ'ৰেৰে হৰণ কৰিছোঁ ঠিক আছে এতিয়া ওপৰত চোৱা ফ'ৰ কমন ল'ব পাৰিনে পাৰি ফ'ৰ এক্স আৰু চৌব্বিছ মানে চাৰি ছয় গুণ চৌব্বিছ গতিকে ফ'ৰটো কমন লৈছোঁ আৰু তলত এটা ফ'ৰ আছে এতিয়া তলৰ ফৰ ওপৰৰ ফৰ কেঞ্চেল কৰি দিলে আমি কি পাই যাম এক্স প্লাছ ছিক্স আৰু এক্স প্লাছ ছিক্স হৈছে ডাঙৰ বৰ্গটোৰ বাহুৰ দিশ এতিয়া দুইটাৰে কালি প্ৰশ্নটোত কি কৈছে যে দুইটাৰে কালি কিমান দিয়া আছে ছিক্স ফ'ৰ ফ'ৰ ছিক্সটি এইট তাৰমানে এই এক্স স্কুৱেৰ এতিয়া সৰু বৰগতৰ বাহুৰ দিশ এক্স গতিকে ইয়াৰ কালি কি হ'ব বাহু পূৰণ বাহু তাৰমানে এক্স পূৰণ এক্স এক্স পূৰণ এক্স মানে এক্স স্কুৱেৰ ডাঙৰ বৰগতৰ কালি কি হ'ব ডাঙৰ বৰ্গতৰ বাহুৰ দিশ কিমান এক্স প্লাছ ছিক্স আকৌ একে ফৰ্মুলা বাহু পূৰণ বাহু বৰ্গৰ কালি উলিয়াবলৈ হ'লে গতিকে এক্স প্লাছ ছিক্স ইন্টু এক্স প্লাছ ছিক্স তাৰমানে এক্স প্লাছ ছিক্স হোল স্কুৱেৰ এইটো হ'ল ঠিক আছে এই এক্স স্কোৱেৰটো একে থাকিল এক্স স্কুৱেৰে থাকিল আৰু এইখিনি যে আছে এক্স প্লাছ ছিক্স হোল স্কোৱেৰ তাক এ প্লাছ বি হোল স্কোৱেৰত ভাঙি দিলোঁ তাৰপিছত আমি এইখিনি এনেকৈ সৰল কৰি গ'লোঁ যি লগ লগাব লাগে লগ লগাই দিলোঁ ইয়াতে হ'ল তাৰপিছত আটাইবোৰ আমি বাওপিনলৈ লৈ আনিলোঁ লগ লগাই দিলোঁ যেনেকুৱা এইটো আমাৰ লগ লগাব লগা আছিল যে থাৰ্টি ছিক্স মাইনাছ ফ'ৰ ছিক্সটি এইট তাৰমানে মাইনাছ ফ'ৰ থাৰ্টি টু তেনেকৈ আমি লগ লগাই দিলোঁ হ'ল এতিয়া এই লাইনটো মন কৰা প্ৰত্যেকতে দুই আছে দুইৰে বিভাজ্য প্ৰতিটো পদ টুৱাইচ এক্স স্কুৱাৰ সেইটোও দুইৰে বিভাজ্য টুৱেল্ভ এক্স সেইটোও টুৰে বিভাজ্য আৰু মাইনাছ ফ'ৰ থাৰ্টি টু সেইটোও টুৰে বিভাজ্য আৰু শূন্যটো হওঁ পিনে দুইৰে হৰণ কৰিব পাৰি শূন্য হৰণ দুই মানে শূন্যই গতিকে দুইৰে হৰণ কৰি পিনে আটাই দুয়োটা পক্ষকে আমি দুইৰে হৰণ কৰি পিনে এই লাষ্টৰ লাইনটো পাই গ'লোঁ কি পালোঁ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স মাইনাছ টু হাণ্ড্ৰেড এণ্ড ছিক্সটিন ইকুৱেল টু জিৰ' এতিয়া কি কৰিব লাগিব কোৱাচোন ইয়াৰ উৎপাদক ব্যৱহাৰ কৰি এই মাজৰ পদটো আমি ভাঙিব লাগিব কাৰ উৎপাদক দুশ ষোল্লৰ উৎপাদক ব্যৱহাৰ কৰি ছয়টো দেখুৱাব লাগিব আচ্ছা এতিয়া এইটিন আৰু কিমান টুৱেলভ ইনটো কৰিলে আমি কিমান পাওঁ টু ওৱান ছিক্স আৰু এইট্টিন মাইনাছ টুৱেলভ মানে হৈছে ছিক্স এই যে মাজৰ ছিক্স এক্সটো আছে সেইটোক আমি এতিয়া মাজৰ ছিক্স এক্সটোক এনেকৈ লিখিলোঁ হয়নে এইট্টিন মাইনাছ টুৱেল্ভ ইয়াৰ উৎপাদক ব্যৱহাৰ কৰি তাৰপিছত আমি নেক্সট কি কৰিম চাবা এইখিনিৰ পৰা এইটো কমন ল'লোঁ অলপ গেপ দি পিনে এইটো লিখি লোৱা এই গেপত কি বহিব এইটো চাই লোৱা কিমান হ'ব লাগে মাইনাছ টুৱেল্ভ এক্স গতিকে এই গেপত মাইনাছ টুৱেল্ভ দিব লাগিব কাৰণ মাইনাছ টুৱেল্ভ আৰু এক্স পূৰণ কৰিলেহে মাইনাছ টুৱেল্ভ এক্স হ'ব আৰু পিছৰটো মিলিয়ে যাব মাইনাছ টুৱেলভ আৰু এইটিন ইন্টু কৰিলে মাইনাছ টু হাণ্ড্ৰেড এণ্ড ছিক্সটিন সেইটো নিজে মিলি যাব এতিয়া এই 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 দুটাৰ কাৰণে আমাৰ এই দুটাৰ কাৰণে এটা আৰু বাকীখিনি ৰিমেইনিংখিনি এটা তাৰমানে এক্স প্লাছ এইট্টিন ইকুৱেল টু জিৰ' নাইবা এক্স মাইনাছ টুৱেলভ ইকুৱেল টু জিৰ' ইয়াৰ পৰা এক্স ইকুৱেল টু মাইনাছ এইটিন হ'ল কিন্তু এক্স ইকুৱেল টু মাইনাছ এইট্টিন মানটো আমি ল'ব নোৱাৰিম এইকাৰণেই নোৱাৰিম কাৰণ বৰ্গৰ বাহুৰ দিশ কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে গতিকে আমি কি ল'ব লাগিল এক্স ইকুৱেল টু টুৱেলভ আৰু এক্স ইকুৱেল টু টুৱেলভ টুৱেলভটো কি আছিল সৰু বৰ্গৰ বাহুৰ দিশ আৰু ডাঙৰ বৰ্গৰ বাহুৰ দিশ কি আছিল এক্স প্লাছ ছিক্স তাৰমানে টুৱেলভৰ লগত আমি ছিক্স যোগ কৰিব লাগিব কাৰণ এক্স মানে ছিক্স তেতিয়া কি পাওঁ এইটিন এতিয়া আমি এটা ষ্টেইটমেণ্ট লিখি দিলে হ'ল লাষ্টত দুইটাই পাই গ'লোঁ এইখিনি আমি উলিয়াব লগা আছিল যে কি সৰু বৰ সৰু বৰ্গৰ বাহুৰ দিশ টুৱেলভ মিটাৰ এককটো লিখিব পাহৰি নাযাবা একক লিখিবই লাগিব টকা হ'লে টকা মিটাৰ হ'লে মিটাৰ কিলোমিটাৰ প্ৰতি ঘণ্টা হ'লে কিলোমিটাৰ প্ৰতি ঘণ্টা ইয়াতে আমাৰ মিটাৰ হয় কাৰণ বৰ্গৰ বাহুৰ দিশ আৰু ডাঙৰ বৰ্গটোৰ বাহুৰ দিশ কিমান এইটিন এইট্টিন মিটাৰ গতিকে এই কথাখিনি লিখি দিলে হৈ গ'ল হয় তে মই আশা কৰোঁ তোমালোকে কথাখিনি বুজি পাইছা তোমালোক আটাইলৈকে ধন্যবাদ জনাই আজিৰ ভিডিঅ' ইয়াতে সামৰিছোঁ